হেল্ল' এভৰিৱান, কেনে খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু সুস্থ আছে, ভালে কুশলে থকাটোকে বিচাৰোঁ। আৰু লগতে মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। এতিয়া বাজিছে সন্ধিয়া, আবেলি সন্ধিয়াই হৈছেহি আৰু 5টা বাজিছে। আৰু 5টা বজাতে মই ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি দেৰি হৈ গ'ল ভিডিঅ'টো আৰম্ভ কৰা, আৰু মই 3-4 দিনমান ধৰি পেলাইতো ভিডিঅ' দিব পৰাই নাই। আজি আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিলোঁ। বিহুটো আহি পেলাই একেবাৰে পদূলিমুখ পালেহিয়ে নহয় জানো? গতিকে আপোনালোকে বিহু লগাইছেনে নাই জনাবচোন দেই কমেণ্টত। আৰু আমাৰ আজিৰ পৰা বিহু লগাবলৈ আৰম্ভ কৰিছোঁ। আৰু ইয়াৰ কাৰণে মই ভাবিছোঁ প্ৰথমতে আজি কেইটামান নাৰিকলৰ লাড়ু বনাই লওঁ। ইয়াৰ বাবে আমাৰ নন্দিতা আৰু যিগৰাকী বৌ মোক লাডু পিঠা বনোৱা আগৰ ভিডিঅ'বোৰ যিসকলে চাইছে তেখেতসকলে গম পাইছে, যিগৰাকী বৌয়ে মোক সহায় কৰি দিয়ে সেই বৌ আহিব আৰু নন্দিতা আহিব। দুইজনী আহি ময়ো লাগি তিনিওজনী লগ লাগি লাডু কেইটামান বনাম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। আৰু যদি আপুনি মোৰ চেনেলটোত নতুন হয়, প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ'বোৰ চাই আছে, তেনেহ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেনেহ'লে ব'লক দেৰি নকৰি, এতিয়া বহুতো আহি পাইছেহিয়ে। এতিয়া প্ৰথমতে পাকঘৰলৈ যাওঁ আৰু লাডুকেইটা বনোৱা আৰম্ভ কৰোঁ। নাৰিকল লাড়ু বনাবৰ কাৰণে এয়া মই প্ৰথমতে নাৰিকলখিনি ৰুকি লৈছোঁ। 2টা নাৰিকল লৈছোঁ, ধুনীয়াকৈ ৰুকি ল'লোঁ। এতিয়া কেৰাহী এটা ইয়াতে পাতি দিছোঁ গেছত। তাৰপিছত চুজি আধা কেজি পেকেট এটা লৈ লৈছোঁ। এইখিনি দি ল'ম, ইয়াতে ভাজি ল'ব লাগিব। ইয়াৰ কাৰণে ঘিউ দি দিছোঁ কেৰাহীটোত প্ৰথমতে। তাৰপিছত অকণমান ঘূৰাই দিছোঁ কেৰাহীটো যাতে চাৰিওফালে লাগি যায়। তাৰপিছত চুজিৰ পেকেটটো খুলি পেলাই ইয়াতে দি দিলোঁ আৰু এইখিনি ধুনীয়াকৈ ভাজি ল'ম। এটা ধুনীয়া গোন্ধ অহালৈকে এইখিনি ভাজি ল'ব লাগে। অকণমান একেবাৰে ৰঙাও কৰি পেলাব নালাগে, অকণমান ৰঙচুৱা হ'লেই হয়। ধুনীয়াকৈ ভাজি লৈছোঁ এতিয়া এইখিনি। তাৰপিছত লাডুত দিবৰ কাৰণে এয়া কেইটামান বাদাম লৈ লৈছোঁ আৰু মাজে মাজে চুজিখিনি লৰাইও আছোঁ। এয়া চাওক, নাৰিকলখিনিও ৰুকা হৈ গ'ল। এতিয়া এইখিনিতে চেনি মিক্স কৰি ল'ব লাগিব। যিহেতু মই 2টা নাৰিকল লৈছোঁ, গতিকে এনেকৈ হাতৰ মুঠিৰে এটা নাৰিকল 2 মুঠি দিছোঁ চেনি। এনেকৈ মই 2টা নাৰিকল লৈছোঁ যেতিয়া মই 4 মুঠি চেনি দি লৈছোঁ। দি পেলাই ধুনীয়াকৈ মোহাৰি সানি ল'লোঁ। আৰু এই বাদামখিনিও টুকুৰা টুকুৰকৈ কাটি লৈছোঁ। তাৰপিছত এয়া চাওক, কেৰাহীটোত নাৰিকলখিনি চুজিখিনি ভাজি হোৱাৰ পিছত নাৰিকলখিনি আকৌ দি দিছোঁ। কেৰাহীটো যাতে ঠাণ্ডা হৈ থাকিব লাগে, তেতিয়া নাৰিকলখিনি দিব লাগে, তেতিয়া ৰঙা হৈ নাযায় নাৰিকলখিনি। তাৰপিছত এয়া 2টামান ইলাচি লৈ লৈছোঁ, ইলাচিকেইটাও খুন্দি লৈছোঁ। আৰু ইলাচি গোন্ধটো ইয়াত দিলে বৰ ধুনীয়া লাগে, ভাল লাগে গোন্ধটো। গতিকে এয়া চাওক, নাৰিকলখিনি ভজা হৈ গ'ল। এইখিনি এখন কাঁহীলৈ উলিয়াই ল'লোঁ। এটা চাইডে অলপমান থেপি লোৱাৰ নিচিনাকৈ লৈ লৈছোঁ। তাৰপিছত ইয়াতে ইলাচি গুড়িখিনি দি দিলোঁ আৰু ইয়াতে দি দিম এতিয়া এই বাদাম অলপো ইয়াতে দি দিছোঁ। তাৰপিছত অলপমান নাৰিকল এনেকৈ অলপ অঁতৰাই আনি পেলাই তাতে চুজি অলপ দি পেলাই ধুনীয়াকৈ লাড়ু মঠি যাব লাগিব। আৰু বাকীখিনি ইফালে ছাইডত এনেকৈ থেপি পেলাই থৈ দিছোঁ, নহ'লে আঠাটো নাইকিয়া হৈ যাব যে, সোনকালে শুকাই যাব পাৰে। গতিকে অলপমান নাৰিকল এইফালে ৰাখি থৈছোঁ আৰু অলপমান চুজি সানি সেইফালে বাদাম অলপো দি দিছোঁ। আৰু যদি লাগে তেনেহ'লে অলপমান দি ল'ব। আমাৰ যিহেতু কুটা বাদামৰ টুকুৰা আছিলে, গতিকে অলপমান দি লৈছোঁ। দি পেলাই এয়া চাওক, লাড়ু বান্ধিবলৈ লৈছোঁ। বৌ আৰু নন্দিতাই বান্ধি আছে, এতিয়া ময়ো বান্ধিম। আৰু ইয়াতে এয়া চাওক, চুজি আৰু কেইটামান লাগতিয়াল হৈছে, গতিকে এনেকৈ যিমানটো লাগতিয়াল হয় আৰু দি পেলাই মুঠি মুঠি এনেকৈ লাড়ু বান্ধিব লাগিব। এয়া তিনিওজনীয়ে লাড়ু বান্ধিবলৈ ষ্টাৰ্ট কৰিছোঁ। আৰু এয়া সিহঁত দুজনী নোলাওঁ বুলি ক'লে যে ভিডিঅ'ত, গতিকে উলিওৱা নাই, হাতকেইখনহে ওলাইছে। তিনিওজনীয়ে ধুনীয়াকৈ লাড়ুকেইটা বান্ধি লৈছোঁ। এয়া চাওক কি ধুনীয়া গোল হৈছে আৰু আঠাটো ধুনীয়া হৈছে। এয়া এনেকৈ বান্ধি আছোঁ। আৰু এয়া চাওক, হৈছেহে বান্ধি, একে লাষ্টৰখিনি পাইছোঁগৈ। এয়া চাওক, গোটেইখিনি লাড়ু বন্ধা হৈ গ'ল। এয়া কিমান ধুনীয়া হৈছে দেখিছেনে লাড়ুখিনি? বাদাম দিয়াৰ কাৰণে অকণমান ভিডিঅ' কোৱালিটিটো অলপ আহিছে কাৰণে অলপ ক'লা দেখিছে। সেইখিনি বাদাম দিয়াৰ কাৰণে তেনেকুৱা নিচিনা লাগিছে। এয়া এনেকৈ যদি বাদাম দি দিয়া যায় বহুত ধুনীয়া লাগে খাবলৈ। অকণমান ঘিউ দি পেলাই মঠিব লাগে, আৰু ঘিউৰ যিটো গোন্ধ আহে সেইটোৱে। হেল্ল' এভৰিৱান, এয়া লাডু বনাই কৰি আজৰি হ'লোঁ। তাৰপিছত এতিয়া বৌহঁতো গ'লগৈ চাহ তাহ খাই মেলি। আৰু লাডুটো কিন্তু সঁচাকৈ খাবলৈ বহুতেই ধুনীয়া হৈছে। আপোনালোকে এইবাৰ বিহুত এনেকৈ বনাব বুলি আশা কৰিলোঁ। বনাই চাব, বহুতেই ভাল লাগে খাবলৈ। তাৰপিছত সিহঁতে এতিয়া 8টা বাজিলে আৰু সিহঁতৰ ভাত বনোৱা সময় হৈ গ'ল। গতিকে সিহঁতে সোনকালে গুচি গ'লগৈ। আৰু সিহঁতে আজি ভিডিঅ'ত নোলাওঁ বুলি ক'লে। সিহঁতে নিজেই ক'লে যে আজি ভিডিঅ'ত নুলিয়াবি দেই, গতিকে সিহঁতক ভিডিঅ'ত দেখুওৱা নহ'লে বাৰু, সিহঁতে এনেকৈ গুচি গ'ল। তাৰপিছত এতিয়া ময়ো অকণ আজৰি হ'লোঁ। ভাবিছোঁ আপোনালোকৰ ওচৰলৈকো আহোঁ।
আৰু এতিয়া ভাত পানী বনাবৰ সময় হৈছে। এতিয়া ভাতৰ ওচৰলৈ যাওঁ। আৰু আজি মই ভাতৰ লগত বনাম এখন মাছৰ তৰকাৰী, একেবাৰে চিম্পুলকৈ। ভাবিছোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ মইনো কেনেকৈ মাছৰ তৰকাৰীখন বনালোঁ। কেতিয়াবা আপোনালোকে এনেকৈ বনাই খাব পাৰিব। গতিকে বলক চাই লওঁ দেৰি নকৰি পেলাই মাছৰ তৰকাৰীখন। মাছৰ তৰকাৰী বনাবৰ কাৰণে ইয়াত চাওক মই মগু দালি কেইটামান লৈ লৈছোঁ। এইটো তেল মগু বুলি কয়, তেল বিয়লি মগু বুলি কওঁ। আপোনালোকে কি বুলি কয় বাৰু সেইটো মই নাজানো, কিন্তু এয়া ওচৰৰ পৰা দেখুৱাই দিছোঁ চাওক। এইটো মগু মাহ লৈ লৈছোঁ মই, মগু দালি। আৰু ইয়াৰ কাৰণে এয়া মাছ কেইপিচমান লৈ লৈছোঁ। এতিয়া চাওক এয়া মগু দালিকেইটা মই ধুনীয়াকৈ ধুই ল'লোঁ। ধুই পেলাই মই এটা কুকাৰত দি দিছোঁ আৰু ইয়াতে অলপমান পানী দিছোঁ। এইখিনি বইল কৰি ল'ব লাগিব। এয়া চাওক গেছটো জ্বলাই পেলাই এতিয়া কুকাৰটো গেছত উঠাই দিলোঁ আৰু এটা হুইচেল আহিবলৈ দিম। আৰু আনফালে চাওক এয়া মই মাছখিনি হালধি নিমখ সানি ল'লোঁ। আৰু এইফালে এটা কেৰাহী পাতি লৈছোঁ। এতিয়া কেৰাহীটো গৰম হোৱাৰ পিছত তেল দি দিছোঁ। তেলখিনি গৰম হোৱাৰ পিছত মাছখিনি ইয়াতে দি দিছোঁ আৰু এইখিনি ধুনীয়াকৈ ভাজি ল'ম মই। এটা হুইচেল অহাৰ পিছত এতিয়া ইয়াৰ গেছটো অফ কৰি দিছোঁ। মাছখিনি আমাৰ ফ্ৰাই হৈ গৈছে, একেবাৰে ডিপ ফ্ৰাই কৰি লোৱা নাই, অলপ হাফকৈ ফ্ৰাই কৰি লৈছোঁ এইখিনি, যিহেতু মই তৰকাৰী বনাম। আৰু এয়া আনফালে এটা হুইচেল অহাৰ পিছত এয়া চাওক দাইলখিনি বৰ ধুনীয়াকৈ সিজি গৈছে। এতিয়া মই মাছ ভজা তেলখিনিতে কেইটামান পাঁচফোৰণ দি দিছোঁ। পাঁচফোৰণকেইটা ভালকৈ ফুটিবলৈ দিব। তেতিয়া গোন্ধ এটা উলিয়াই, ধুনীয়াকৈ গোন্ধ এটা ওলাই যায় যে, বহুত ভাল লাগে তেতিয়া। পাঁচফোৰণকেইটা ফুটি অহাৰ পিছতে ইয়াতে হালধি দি দিছোঁ। হালধিখিনি একে তেলত জ্বলি যাবলৈ নিদিব, নহ'লে তিতা তিতা লাগিব তৰকাৰীখন খাবলৈ। হালধিখিনি দিওঁতে গেছৰ ফ্লেমটো অকণমান কমাই ৰাখিব আৰু লগে লগে বইল কৰি ৰখা দাইলখিনি গোটেইখিনি দাইল মই ধুনীয়াকৈ ইয়াত দি দিলোঁ। দিয়াৰ পিছত এতিয়া এইখিনি অকণমান সময় এনেকৈ লৰাই লৈছোঁ। তাৰপিছত মই কুকাৰটোতে অলপমান পানী দি দিলোঁ আৰু পানী দি কুকাৰটো আওখালি ইয়াতে পানী দি দিছোঁ। পানীখিনি যিহেতু গৰমেই আছিলে, গতিকে এয়া চাওক একদম লগে লগে উতলি আহিলে তৰকাৰীখিনি। ইয়াত মই যিহেতু নিমখ দিয়া নাছিলোঁ, গতিকে এতিয়া সোৱাদ অনুসৰি নিমখ দি লৈছোঁ। তৰকাৰীখিনি যিহেতু উতলি আছে, গতিকে ইয়াতে মই এতিয়া ভাজি ৰখা মাছ কেইপিচ দি দিছোঁ। মাছখিনি দিয়াৰ পিছত এইখিনি ঢাকনখন লগাই দিম আৰু অলপ 10 মিনিটমান সময় উতলিবলৈ দিম। চাওক 5 মিনিটমান সময় উতলাৰ পিছত মই এবাৰ ঢাকনিখন উদঙাই পেলাই দেখুৱাই দিছোঁ আপোনালোকক। আৰু লগতে মই মাছ কেইপিছো অকণমান ইলুটি শিলুটি কৰি দিছোঁ। অকণমান লুটিয়াই দিলে ভাল হয় আৰু এনেকৈ লৰাই দিলে। সাৱধানেৰে লৰাব যাতে মাছটো ভাঙি নাযায়, যিহেতু মাছটো কম ভাজা আছিলে। এয়া চাওক তৰকাৰীখিনি মই ইমানটো ডাঠ কৰিছোঁ। এবাৰ এনেকৈ মাজতে লৰাই দিয়াৰ পিছত এতিয়া আকৌ মই ঢাকনিখন লগাই দিছোঁ আৰু গেছৰ ফ্লেমটো কমাই ৰাখিছোঁ। এইখিনি আকৌ মই 5 মিনিটমান সময় উতলিবলৈ দিম, যাতে মাছৰ ৰসটো তৰকাৰীখিনিৰ ভিতৰত ধুনীয়াকৈ সোমাই যায় আৰু তৰকাৰীখন খাবলৈ সোৱাদ হয়। চাওক অলপ সময়ৰ পিছত মই আকৌ তৰকাৰীখিনি দেখুৱাই দিছোঁ। একদম ৰেডি হৈ গ'ল আমাৰ তৰকাৰীখন। এনেকুৱা সময়তে আপোনালোকে নিমখটো চেক কৰি চাব, যদি নিমখটো কম হৈছে তেনেহ'লে অলপমান দি পেলাই আকৌ উতলাই ল'ব। এয়া চাওক মোৰ তৰকাৰীখনৰ এই ডাঠ পনীয়াটো মই দেখুৱাই দিছোঁ। এইটো চাওক ইমানখিনি মই ডাঠ কৰিছোঁ। এতিয়া মই ইয়াতে 2টা কেঁচা জলকীয়া ফালি দি দিছোঁ ফ্লেভাৰৰ কাৰণে, আৰু মই গেছটো অফ কৰি দিছোঁ। গেছটো অফ কৰাৰ পিছত মই আকৌ ঢাকনিখন লগাই পেলাই 10 মিনিটমান সময় ৰেষ্ট কৰিব দিম। 10 মিনিটৰ পিছত এয়া চাওক মই আপোনালোকক মাছৰ তৰকাৰীখন এটা বাতি তেনেকৈ পৰিৱেশন কৰি দেখুৱাই দিছোঁ। কিমান সুন্দৰ হৈছে দেখিছে তৰকাৰীখন। একো মছলা ব্যৱহাৰ কৰা নাই, খালি মই কেৱল আপোনালোকে দেখি আছে মই পাঁচফোৰণ কেইটামান দিহে তেল মাৰিছিলোঁ। আৰু বহুতেই ভাল লাগে এনেকৈ খাবলৈ। যদি আপোনালোকে এনেকৈ খোৱা নাই তেনেহ'লে এবাৰ খাই চাব, বহুত ভাল লাগে। আৰু এটা কমেণ্ট কৰি জনাব বনাই খোৱাৰ পিছত কেনেকুৱা লাগিল আপোনালোকৰ খাই। তেনেহ'লে এতিয়া আমি ৰাতিৰ ভাত সাজ খাই লওঁ আৰু আপোনালোকক ভাত পানী খাই কৰি লৈ লগ পাই আছোঁ। হেল্ল' এভৰিৱান, ভাত পানী খাই কৈ আজৰি হ'লোঁ আৰু এতিয়া আপোনালোকৰ মাজলৈ আকৌ আহিলোঁ। সঁচাকৈ কিন্তু তৰকাৰীখন খাবলৈ বহুতেই ধুনীয়া লাগিছে। আপোনালোকে বনাই খাব দেই এদিন। আজি মই আপোনালোকৰ ওচৰলৈ 2টা ৰেচিপি আগবঢ়ালোঁ এই ভিডিঅ'টোতে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পাইছে তেনেহ'লে লাইক কৰি দিব আৰু বন্ধুবৰ্গৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু যদি মোৰ চেনেলটো আপুনি নতুনকৈ চাই আছে, এতিয়া ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি লওক আৰু মোক জল্দি 1K ছাবস্ক্ৰাইবাৰ কৰি দিয়ক। আৰু
আৰু মোৰ এই ফেচবুক পেজটো আপোনালোকে ফ'ল' কৰি ল'ব। শিখাবৰা কিটচেন এণ্ড ব্লগ বুলি আছে, ফেচবুকৰ পেজ এটা আছে, সেইটো আপোনালোকে ফ'ল' কৰিব। ইনষ্টাগ্ৰামত আছে শিখাবৰা বুলি, সেইটো আপোনালোকে চাব পাৰিব, তাত মই ফটো আপলোড দিওঁ। আজিৰ ভিডিঅ'টো ইমানতে সামৰিলোঁ। আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ।